আজি ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সমগ্ৰ অসমৰ ভিতৰতে তামুলপুৰ জিলাই বিজ্ঞান শাখাত সৰ্বপ্ৰথম হ'বলৈ সক্ষম হোৱাৰ সমান্তৰালভাৱে তামুলপুৰ জিলা সদৰত থকা তামুলপুৰ বাণিজ্য মহাবিদ্যালয়ও 100% উত্তীৰ্ণৰে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। মোৰ কেমেৰা সহযোগে দেখুৱাব ইয়াৰ পৰিৱেশ। মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰ জিলা সদৰত থকা তামুলপুৰ বাণিজ্য মহাবিদ্যালয়ত, আৰু তামুলপুৰ বাণিজ্য মহাবিদ্যালয়ত খুব ভাল ৰিজাল্ট হৈছে। আমি এই মুহূৰ্তত তামুলপুৰ বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকী মোৰ ওচৰত আছে, লগতে ষ্টাফ আছে তেওঁলোকৰ। মই অধ্যক্ষগৰাকীৰ মতামত জানিম। ছাৰ, আপোনালোকৰ ফলাফল যথেষ্ট ভাল হৈছে, বিশেষকৈ বাণিজ্য শাখাত কি ক'ব? আমার এইবার বাণিজ্য শাখাত মানে খুব ভাল ফলাফল হয়েছে। আমার সর্বমুঠ ছাত্র ছাত্রী আছিল 110 জন। 110 জনের ভিতর আমার 105 জন ছাত্র ছাত্রী পরীক্ষা দিছে। পরীক্ষা দিয়া আটাইকেজন ছাত্র ছাত্রী মানে এইবার উত্তীর্ণ হয়েছে। গোটে এই ক্ষেত্রে আমি মানে 100% উত্তীর্ণ হওয়া বলে কব পারিম। সমান্তরালভাবে আপনাদের ইয়াত কলা শাখাও আছে। কলা শাখার বিষয়ে কি কব স্যার? রিজাল্ট কেন আর কি কব স্যার? আমার ইয়াত কলা শাখাও আছে, কিন্তু কলা শাখাটো আমার ইয়াত মানে প্রভিন্সিয়ালে যাওয়া নাই। তথাপি আমার ইয়াত শিক্ষকবিলাকে যথেষ্ট কষ্ট করে ছাত্র ছাত্রীবিলাকর মানে ভবিষ্যতের কথা চিন্তা করে মানে ক্লাস পাতি ধুনিয়াকে করে আছে। গতিকে আমার ইয়াত আমার যিখিনি ছাত্র ছাত্রী আছে তেওঁলোকৰ ফলাফলটা আমার 97.34% হয়েছে কলা শাখাত। গতিকে এই ক্ষেত্রে আমার কলা শাখাটো ভাল রিজাল্ট করা বলে কব পারি। বিশেষকৈ দেখিবলৈ পোৱা গৈছে এই মহাবিদ্যালয়খনত কলা শাখাৰ যথেষ্টখিনি, বাণিজ্য শাখাৰ লগতে কলা শাখাৰ যথেষ্টখিনি ছাত্ৰ ছাত্ৰী ইয়াত পঢ়িবলৈ আহে। এই ক্ষেত্ৰত শিক্ষকসকলে কেনেদৰে ত্যাগ স্বীকাৰ কৰি পঢ়াইছে আৰু চৰকাৰক কি ক'ব ছাৰ? এই ক্ষেত্ৰত আমাৰ মানে কলা শাখাত প্ৰায় মানে 600 ষ্টুডেণ্ট আছে। গতিকে ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ মিলি, গতিকে এই 600 ষ্টুডেণ্টক আমাৰ মানে শিক্ষকবিলাকে প্ৰায় আজি মানে 20-25 বছর ধরে বিনা বেতনে মানে ক্লাস করে আছে, যথেষ্ট কষ্ট করে আছে, যার ফলত আমার ইয়ার মানে ছাত্র ছাত্রীবিলাকে মানে ভাল ফলাফল দেখাবলৈ সক্ষম হয়েছে। গতিকে এই ক্ষেত্ৰত মই মানে সরকারক আহ্বান জানাম যে আমার কলা শাখাটোর অতি সোনকালে প্রভিন্সিয়ালাইজ করে শিক্ষকবিলাকক যাতে চাকরি নিয়মীকরণ করে, তারপরে মই আমার সরকারক আহ্বান জানাইছো। আর এতিয়ালৈকে প্রায় আমার 4 জনমান রিটায়ারে হল, মানে চাকরি বিনা বেতনে রিটায়ার হল 4 জনমান। আর কেইজনমান রিটায়ারে হব। আমার 1987 পৰা ইয়াত আর্টস টিমটো আসলে, কিন্তু নাজানো কি মানে অসুবিধার হেরিত মানে ইয়াত এতিয়ালৈকে আর্টস টিমটো প্রভিন্সিয়ালে যোৱা নাই। আর যথেষ্ট মানে ছাত্র ছাত্রী প্রায় 600 জন ছাত্র ছাত্রী আছে আর্টস টিমত আমার, কিন্তু ছাত্র গোটেই দূর দূরণির পৰা আমার গুয়াহাটির পৰা নলবাৰীৰ পৰা শিক্ষকবৃন্দ আহে, কর্মচারীবৃন্দ আহে। তেখেতসকলে যথেষ্ট কষ্ট ভোগ কৰি আছে। অলপ অলপ পইচাৰে যিটো মানে উপায় নাই আৰু নহ'লে নহয়। আমার ছাত্র ছাত্রীখিনি গোটেই গরিব, দূৰতো যাব নোৱাৰে, তেখেতসকলে ইয়াতে এডমিশন লয়, নপঢ়িলে নহয়, মানে যথেষ্ট অসুবিধা হৈছে। ধন্যবাদ জানাইছো। এটা কথা উল্লেখ কৰিছো, মই পুনৰবাৰ উল্লেখ কৰিছো, তামুলপুৰ বাণিজ্য মহাবিদ্যালয়ত বাণিজ্য শাখাৰ লগতে কলা শাখাও আছে, আৰু ফলাফল যথেষ্ট ভাল হৈছে যদিও আৰু এটা পৰিতাপৰ বিষয়ে আমি উল্লেখ কৰিব লাগিব। এই মহাবিদ্যালয়খনত কলা শাখাত এতিয়ালৈকে বহু বছৰ ধৰি বিভিন্ন শিক্ষকে ইয়াত কৰ্মৰত হৈ আছে যদিও তেওঁলোকৰ চাকৰি নিয়মীয়া হোৱা নাই। তেওঁলোকে ভেঞ্চাৰ ষ্টেজত থাকি দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা এই অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰি আহিছে, আৰু বিশেষকৈ আজি বাণিজ্য শাখাৰ লগতে কলা শাখাৰ ফলাফলক লৈ এনেদৰে উৎফুল্লিত হোৱা দেখিবলৈ পোৱা গৈছে।